অথর কণ্ঠকে শত বিখ্যাত করে তোমার তোকে সরল কথা বহুত কষ্ট পাইছে চাগে কথা তোমাৰ স্পৰ্শ মাত্ৰে সকলো দুখ দূৰ হ'ল মোৰ সেই মাধৱ জগতৰ গৰাকী হৈও বিবাদৰে সন্মান জাতি চাই দৰিদ্ৰ ব্ৰাহ্মণ বন্ধু তাৰ বাবে অতিকে গৌৰৱান্বিত হ'ল সেই মাধৱ চিৰদিন সুখে দুখে সম্পদে বিপদে থাকে যেন তোমাৰ চৰমতি বাৰু কথা বাৰু এটা কথা কোৱাচোন গৃহৰ পৰা আহোঁতে মোলৈ নিশ্চয় কোনো বস্তুটো দ্ৰব্য আনিছা দিয়া যি দ্ৰব্য আনিছা দিয়া মোক ধনটো মই পেট ভৰাই দুষ্ট হওঁ আজি মই যি দ্ৰব্য আনিছা লজ্জা গোপেক্ষী দিয়া মোক ধনটো মই আজি পেট ভৰাই দুষ্ট হওঁ আজি মই আৰু ককা দুষ্ট হওঁ সমগ্ৰ চৰাচৰ